স্বাগতম জানাইছো আপোনালোকক মুন মিটস কিচেন এণ্ড ব্লগলৈ। আজি কোনো ব্লগ লৈ অহা নাই, আপোনালোকৰ কাৰণে এটা তেনে সাধাৰণ ৰেচিপি লৈ আহিছোঁ। বহুদিন হ'ল মোৰ চেনেলত মই ৰেচিপি আগবঢ়োৱা নাই আপোনালোকৰ কাৰণে, সেইকাৰণে ভাবিলোঁ আজি এটা থুলমূলীয়া মানে সৰুকৈ খুব সোনকালে হোৱা ৰেচিপিকে আগবঢ়াওঁ আপোনালোকৰ কাৰণে। আমাৰ অসমীয়া মানুহৰ খাদ্য সম্ভাৰবিলাক বহুতেই বহল, আৰু ঢেকীয়া কচুৰ পৰা আদি কৰি বনৌষধি পাতলৈকে আমাৰ সকলোবিলাক খাদ্য সম্ভাৰে অসমীয়া মানুহৰ বেছি, বহুত বেছি। কিন্তু তাৰ মাজত বিৰিয়ানী পোলাওৰ বাদে আমি এই যদি থলুৱা খাদ্য সম্ভাৰবিলাকৰ সোৱাদ লওঁ, জুতি লওঁ, তেন্তে আমি পাহৰিব নোৱাৰোঁ এইবিলাকৰ জুতি। তেনেহ'লে আজি ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। যদি ভাল লাগে ৰেচিপিটো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলত যদি নতুন চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজি মই এটা কচু ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ কাৰণে, তেনে সাধাৰণ। তেন্তে আমি ৰেচিপিটোলৈ আগবাঢ়োঁ অলপ। তেন্তে এইবাৰ আমি পাকঘৰত লগ পাম। আজি মই কচু ৰেচিপিটোৰ কাৰণে কচু যিটো বাও খায় সেই বাও খোৱা কচু লৈ লৈছোঁ এডাল, আৰু গুৰি অংশ লৈছোঁ। গুৰি অংশ খাই বেছি ভাল লাগে। আৰু আজি কাটি আনি দিছে শাহুমাই, মানে লগালগ কাটি বনাই খাই বেছি ভাল লাগে। কাটি আনি থৈ দিয়াৰ পিছত তাৰ সোৱাদটো অকণমান যায়গৈ। আৰু কচু কাটিবৰ, যিকোনো কচু কাটিবৰ কাৰণে মই অকণমান হাতত মিঠাতেল সানি লওঁ যাতে পিছত হাতখন নখজুৱাই। তাতে বেটি মানুহ আছে যে সেইটো কাৰণে মই হাতত অকণমান তেল সানি লৈছোঁ আৰু কঠাৰি লৈছোঁ। এতিয়া এই কচুকেইডাল মোৰ সুবিধা অনুযায়ী মই গুচাই ল'ম। আৰু এনেকুৱাবিলাক কচু, ঢেকীয়া, ঔটেঙা এইবিলাক আমাৰ থলুৱা খাদ্য হয়, বহুত মানে সোৱাদ লগা হয়। এইবোৰ মা মছলা প্ৰয়োজন নোহোৱাকৈ বনোৱা হয়। মা মছলা দি এই ৰান্ধিলে এইবিলাকৰ টেষ্টটো, আচল যিটো টেষ্ট সেইটো যায়গৈ। এতিয়া মই আটাইখিনি কচু ভালদৰে গুচাই ল'ম। আৰু মই অলপ সৰহকৈয়ে ল'ম, কাৰণ পমি যায় কচুবোৰ, সেইকাৰণে অলপ সৰহকৈ ব্যৱহাৰ কৰিম। আৰু মোৰ সুবিধা অনুযায়ী টুকুৰাটো দেখিছেনে, ইমানটো চাইজত মই এতিয়া আটাইখিনি কচু কাটি ল'ম। বৰ বেছি সৰু কৰিলে গলি শেষ হৈ যায় কচুবোৰ, সেইকাৰণে অলপ ডাঙৰকৈ ৰাখিব লাগে। এতিয়া মই কচুখিনি কাটি ধুই ধুনীয়াকৈ এটা খৰাহীত টুকি লৈছোঁ। আৰু এই কচুটো বনাবলৈ, কচু বাও ৰেচিপিটো বনাবলৈ মোক লাগিব মিছা মাছ। এইটো ঘৰতে শুকুৱাই ৰখা মিছা মাছ হয়, লোকেল। আৰু এই মিছা মাছটোৰ লগত এই ৰেচিপিটো বহুত ভাল লাগে। যিসকলে খাই নাই পোৱা প্লিজ এবাৰ ট্ৰাই কৰি চাব, বহুত সোৱাদ লাগে খাই। আৰু এই মিছা মাছখিনি এতিয়া মই কুহুমীয়া গৰম পানী অলপ ধুই ল'ম। কুহুমীয়া গৰম পানী অলপ দি লৈছোঁ আৰু ভালদৰে দুবাৰ তিনিবাৰমান মই মিছা মাছখিনি ধুই ল'ম। কোমলাই ৰাখিব নালাগে, লগালগ কুহুমীয়া গৰম পানী দি পিনি ধুই ল'লেই হ'ল। এতিয়া এই কচুখিনি বনাবলৈ মই অকল পিঁয়াজ লৈছোঁ এটা, আৰু আদা নাই লোৱা, নহৰু লৈছোঁ 4 ফুটামান থেতেলিয়াই, আৰু কেঁচা জলকীয়া 2টা লৈছোঁ। বেলেগ ইয়াত গৰম মছলা মানে শুকান মছলা একো ব্যৱহাৰ নকৰোঁ, এইকেইটা বস্তু দিয়ে বনাম। এতিয়া কেৰাহী এখন পাতি দিছোঁ, আৰু কেৰাহীখন গৰম হোৱাত মোৰ প্ৰয়োজন মতে মই তেল দিছোঁ। আপোনালোকে সৰহকৈও দিব পাৰে, কিন্তু বৰ বেছি সৰহ হ'লে ভাল নালাগে। তেলখিনি গৰম হোৱাত মই এতিয়া পিঁয়াজখিনি দি দিম। বেছিকৈ তেল দিলে কচুৰ যিটো টেষ্ট সেইটো যাবগৈ। এতিয়া পিঁয়াজখিনি দি মই অকণমান লৰাই দিম, আৰু গেছটো ল' টু মিডিয়াম এনেকৈ কৰি ৰাখিব লাগিব। পিঁয়াজখিনি অকণমান ভাজি ল'ম, বৰ বেছি ৰঙাকৈ টানকৈ ফ্ৰাই কৰিবও নালাগে, অকণমান ভাজি ল'ম। আৰু তাতে এতিয়া কেঁচা জলকীয়া 2টাও দি দিম লগতে, আৰু নহৰুখিনি পিছত দিম মই, এতিয়াই দি নিদিওঁ। আৰু কেঁচা জলকীয়াকেইটা দি অকণমান, কেঁচা জলকীয়া 2টা মই মাজতে ফালি দিছোঁ বাৰু তাৰ সোৱাদটো ওলাবৰ কাৰণে। এতিয়া হালধি দিছোঁ প্ৰয়োজন মতে, আৰু ভালদৰে লৰাই দিছোঁ। দেখিছেনে পিঁয়াজখিনি বৰ এটা ৰঙা হোৱা নাই,
এটা কম জুইত ভাজি আছো আৰু এতিয়া মিছা মাছখিনি তাত দি দিম যিখিনি ধুই ৰাখিছিলোঁ সেইখিনি মিছা মাছখিনি অকণমান কম জুইত ভাজিব লাগিব কাৰণ সেইখিনি পানীত ধোৱা হ'ল যে এতিয়া তাৰ পৰা পানী ভাৱটো নাইকিয়া হ'ব লাগিব এতিয়া দি দিছোঁ সোৱাদ অনুসৰি নিমখ নিমখ দি ভালদৰে আকৌ 5 মিনিটমান ভাজি ল'ম 5 মিনিটমান হোৱাৰ পিছত এতিয়া আমি তাত কাটি ৰখা কচুখিনি দিম আপোনালোকে কচুত যদি খাই ভাল পায় তেতিয়াহ'লে আলুও দিব পাৰে মই সৰুকৈ এটা দি দিছিলোঁ দেখুৱাবলৈ নহ'ল এতিয়া কচুখিনি দি মই ভালদৰে লৰাই দিছোঁ দেখিবলৈ বহুত গোটা লাগিছে কিন্তু এইখিনি গলি যাব যেতিয়া নেকি কমি যাব তেনেই তাকৰ হৈ যাব এতিয়া ভালদৰে লৰাই এইখিনি আমি ঢাকন লগাই দিম কম জুইত সিজিবৰ কাৰণে 2 মিনিটমানৰ পিছত ঢাকন দাঙি চাইছোঁ দেখিছেনে কচুৱে পানী এৰিবলৈ আৰম্ভ কৰিলেই আমি ল' টু মিডিয়াম ফ্লেমত ৰাখিব লাগিব গেছটো আৰু এনেকৈ মাজে মাজে লৰাই দিব লাগিব আকৌ ঢাকন লগাই দিম তাত তেতিয়াহে কচুখিনি অলপ পমিব আৰু তাৰ পৰা পানী এৰিব কচুৰ পৰা পানী এৰিব এতিয়া আকৌ ঢাকন লগাই দিম প্ৰায় 10 মিনিটৰ পিছত এয়া চাওকচোন কচু পমি গ'ল আৰু পানীও অলপ শুকাবলৈ ধৰিছে আমি এতিয়া ইয়াত নহৰু কেইফুটা যে ৰাখিছিলোঁ সেইকেইফুটা দি দিম শেষত এনেদৰে নহৰু দিলে তাৰ সোৱাদটো বহুত ভাল লাগে খাই গোন্ধটো টেষ্টটো বহুত ভাল লাগে আৰু এতিয়া ধুনীয়াকৈ লৰাই দিম আৰু ঢাকন লগাই দিম 5 মিনিটৰ কাৰণে এয়া চাওক আমাক কচু ৰেডি হৈ গ'ল এতিয়া এইখিনি আমি আপোনালোকে মন কৰিছে নাই নাজানো কচুখিনি বহুত পমি গ'ল আৰু আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে অলপ হেতাৰে ভাঙিও দিব পাৰে কচুখিনি এয়া দেখিছেনে মই অলপ ভাঙি দিছোঁ আৰু এয়া আমাৰ কচু ৰেডি হৈ গ'ল মই এটা বাটিত উলিয়াই লৈছোঁ কচুখিনি এয়া দেখিছেনে আৰু ওপৰতে দিছোঁ এটা গোলমোল ৰঙা জলকীয়া আৰু বহুত টেষ্টি হৈছিলে খাই যদি ৰেচিপিটো ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব মই আকৌ লগ পাম নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁ